চাওক বিহালীৰ উপ নিৰ্বাচনত যিখন আসন আছিলে বিহালী আসনখনৰ পাছতেই এক প্ৰকাৰ থানবান হৈ পৰিছিলে বিৰোধী ঐক্য মঞ্চ আৰু ইতিমধ্যে তাত দেখা পোৱা গৈছিল যে অসম সন্মিলিত মৰ্চাৰো এগৰাকী প্ৰাৰ্থী আছিল ঠিক তেনেদৰে কংগ্ৰেছৰো প্ৰাৰ্থী থকা পৰিলক্ষিত হৈছিল পিছে পুনৰ মিত্ৰতা হ'বনে নহয় পঞ্চায়ত নিৰ্বাচনেই হওক লাগিলে আগন্তক বিধানসভা নিৰ্বাচনে হওক তাক লৈ এতিয়া দুমুজাত পৰি আছে বিভিন্ন যিসকল বিজেপি বিৰোধী স্থিতি লোৱা ব্যক্তি আছে তেওঁলোকৰ মনত বিভিন্ন ধৰণৰ প্ৰশ্ন উদয় হৈ আছে তাৰ মাজতে কালি অখিল গগৈ এটা কথা কৈছে কাজিৰঙাৰ সংবাদমেলৰ আয়োজন কৰি কংগ্ৰেছৰ সৈতে যদিহে মিত্ৰতা কৰিব লাগে তেতিয়াহ'লে আসন ভাগ বতৰাৰ ক্ষেত্ৰত পূৰ্বে এটা সিদ্ধান্ত ল'ব লাগিব মোৰ লগত এই মুহূৰ্তত উপস্থিত আছে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়া ইতিমধ্যে অখিল গগৈয়ে সংবাদ মেলত ৰাজহুৱাকৈ কৈছে গোটেই বিষয়টোক লৈ কি ক'ব বিচাৰিব অখিল গগৈ ডাঙৰীয়াক লৈ এইকেইটা দিন সংবাদ মাধ্যমেও মই ভাবো ৰাইজে ভবাতকৈ বেছি চৰ্চা কৰি আছে অসম সন্মিলিত মৰ্চা জন্মদাতা কোন অসম প্ৰদেশ কংগ্ৰেছ কমিটি নেতৃত্বত কোন মূল নেতৃত্বত কোন অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰা এতিয়া অখিল গগৈ ডাঙৰীয়াই এনেকৈ বুজাব বিচাৰে যে কংগ্ৰেছে অসম সন্মিলিত মৰ্চাত একোৱেই নাই আমি সদায় আমি মানে কংগ্ৰেছ কৰ্মী কংগ্ৰেছ পৰিয়াল অখিল গগৈ ডাঙৰীয়াৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰি অখিল গগৈ ডাঙৰীয়া আমাৰ মিত্ৰ আমাৰ বন্ধু বুলি ভাবি আমি সকলো মন্তব্য কৰিছোঁ আৰু আহি থকা দিনত কৰি যাম অখিল গগৈ ডাঙৰীয়াৰ পৰা আমি এনেকুৱা আশা নকৰোঁ যাতে কংগ্ৰেছ পৰিয়ালে তেওঁক বন্ধুৰ পৰিৱৰ্তে শত্ৰু জ্ঞান কৰি ৰাজনৈতিক শত্ৰু জ্ঞান কৰি মন্তব্য দিব লগা হয় তেনেকুৱা পৰিস্থিতি আমি আশা নকৰোঁ আমাৰ একেবাৰে স্পষ্ট কথা প্ৰেমৰ মাজত শৰ্ত থাকিলে সেই প্ৰেম জানো সঁচা প্ৰেম হয় দুই বন্ধুৰ মাজত স্বাৰ্থৰ ওপৰত ভিত্তি কৰি যি বন্ধুত্ব হয় সেই বন্ধুত্বৰ দিন দীঘলীয়া নহয় মিত্ৰতাৰো ক্ষেত্ৰত তেনেকুৱা যে মই মই জাকিৰ হুছেইন চিকদাৰে স্বাৰ্থ দিলোঁ এইখিনি মিলিলেহে তোমাৰ লগত মই মিত্ৰতা কৰিম মই যাৰ লগত মিত্ৰতা কৰিম সেই ব্যক্তিজনেওতো মোৰ স্বাৰ্থকেইটা মানিব লাগিব সেই ব্যক্তিজনৰোতো কিবা শৰ্ত থাকিব পাৰে গতিকে একেবাৰে স্পষ্ট কথা অখিল গগৈ ডাঙৰীয়াৰ প্ৰতি আহ্বান জনাইছোঁ তেওঁতো বিভিন্ন আন্দোলন কৰা মানুহ তেওঁ ৰাজপথত আন্দোলন কৰিছে তেওঁ অসমৰ হকে মাত মাতিছে গতিকে সঁচাকৈ যদি অসমক ভাল পায় এজন অসমীয়া হিচাপে আন এজন অসমীয়াৰ লগত ভাতৃত্ববোধ বন্ধুত্ব কেনেকৈ গঢ়িব লাগে তেওঁ ভালকৈ জানে তেওঁ এজন জনা মানুহ অখিল গগৈ ডাঙৰে এজন জনা মানুহ এজন প্ৰেমিক মানুহ গতিকে বন্ধুত্বৰ মিত্ৰতা কেনেকৈ হয় কোনবোৰ কথাৰে কোনবোৰ কাৰ্যৰ জৰিয়তে মিত্ৰতা হয় আৰু কোনবোৰ কথাৰ আৰু কোনবোৰ কাৰ্যৰ জৰিয়তে মিত্ৰতা ভংগ হয় সেয়া অখিল গগৈ ডাঙৰীয়া ভালকৈ জানে গতিকে তেওঁৰ প্ৰতি আহ্বান জনাওঁ অসমৰ ৰাইজক বিপাঙত নেপেলাব কেতিয়াবা কেতিয়াবা আপোনাৰ কথা বাৰ্তাবোৰত মানুহে বুজিবলৈ কষ্ট হয় যে অখিল গগৈ ডাঙৰীয়াৰ আচলতে স্থিতি কি কোনটো পথেৰে অখিল গগৈ ডাঙৰীয়া আগবাঢ়িব বিচাৰিছে ৰাইজৰ বুজাত কষ্ট হয় গতিকে অখিল গগৈ ডাঙৰীয়াৰ প্ৰতি আহ্বান জনাইছোঁ আপোনাক আমি মিত্ৰ বুলি ভাবোঁ বন্ধু বুলি ভাবোঁ কংগ্ৰেছ দলে আপুনি ৰাইজক কষ্ট নিদিব এটা স্পষ্ট মত আৰু এটা সঠিক পথেৰে আপুনি আগবাঢ়ক য'ত ৰাইজে বুজিব পাৰিব লাগিব যে আপুনি মিত্ৰতাৰ পক্ষত নে মিত্ৰতা ভংগ কৰাৰ পক্ষত কিন্তু মূল কথাটো হৈছে যে তেওঁ আসন ভাগ বতৰা এটা জটিল প্ৰক্ৰিয়া তেওঁ নিজেও জানে যে আসন ভাগ বতৰাটো কাৰণ আপোনালোকে উপ নিৰ্বাচনত পাঁচখন আসনতেই বুজাবুজি হওঁতে কিছু বিসংগতি হ'ল বুলি ক'ব পাৰি কাৰণ ঐক্য মঞ্চ ভাগি গৈছে গতিকে এশ ছাব্বিছখন আসনত আৰু ডেৰ বছৰ বাকী থকা অৱস্থাত কেনেকৈ আগতীয়াকৈ এই চৰ্তটো অখিল গগৈ পূৰণ কৰিব পাৰিব যেতিয়া উপ নিৰ্বাচনৰ কথাবোৰ আপোনালোকে কয় বহু কথা আমি ক'ব নোৱাৰোঁ কাৰণ আমি দলৰ অনুশাসন মানি চলোঁ পাঁচটা আসনৰ কথা যি কথা কয় আপোনালোকে মাত্ৰ এখন আসনত উপ হৈ যোৱা উপ নিৰ্বাচনৰ মাত্ৰ এখন আসনত বিহালী আসনখনৰ কাৰণে চি পি আই এম এলে টিকেট বিচাৰিছিল বাকী আমাৰ অসম অসম সন্মিলিত মৰ্চাৰ কোনো এটা ৰাজনৈতিক দলে বিধানসভাত ইলেকশ্যন খেলাব খোজা নাই টিকেট বিচৰা নাই অখিল গগৈ ডাঙৰীয়াই কোনটো চিটত বিচাৰিছিল লুৰিণজ্যোতি গগৈ ডাঙৰেইতো বিচৰা নাইতো এই বিতৰ্কতা হাও নাই গতিকে পাঁচটাখন যে হৈছে মানুহে ভাবিছে যে মানুহক এনেকুৱা এটা ধাৰণা দিব খোজা হৈছে যে কংগ্ৰেছ অকলে পাঁচটাত খেলিলে বেলেগে নেখেলিলে বেলেগক চিট নিদিলে বেলেগে বিচৰাই নাই কেৱল বিহাৰী বিহালী বিচাৰিছে বিহালী কেৱল কমিউনিষ্টৰ ফালৰ পৰা বিহালী দল বিচৰা বিহালী উপ চিটটো বিচৰা কৈছে গতিকে য'ত ইলেকশ্যন খেলাৰ কাৰণে মনেই কৰা নাই তেওঁলোককতো জোৰ জবস্তি আপুনি চিট দিব নোৱাৰে গতিকে অখিল গগৈ ডাঙৰীয়াৰ মই আকৌ কৈছোঁ কোনো কাম নহয় স্বাৰ্থত কোনো কাম নহয় প্ৰথম মিত্ৰতা প্ৰথম বন্ধুত্ব প্ৰথম প্ৰেম তাৰপিছত সিদ্ধান্ত আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰৱ